আপনি আমার নভেলর একটা চরিত্র তো মই ভিলেনর বন্ধু জিগ্রি দোস্ত ভিলেন কোন বুদেদা ইবার এ সাফা বিজনেস করিম বলি ভাবছো ও ডাইস খেলা পাতি আর হে লাল মাল তো বেশি এ ভাল ব্যাপার হবো কিন্তু আপনি যদি হা দে থাকা ধান খুলি চাওয়ার পিছুতে ইয়ে ইয়ে কেন যে এটা বাস কমে গেল লাখে দি ও ময়ও একবার শুঙি চালু না কেন যে মদ মদ গুন্ধ সেই গুন্ধটা চাগে তোমালোকৰ নেচা লাগি গল আর ময়ও এখন বিজনেস করিম বলে ঠেং খান দাঙি আছো তোর কোন জানা হে ভাল হলে মই কাক কও পেহেরে ভালকে হুদ ওই পেহেরে পাল্লি পাল্লা নলি বাবা বেলেগ পাকড়াব লাগবো মাই দেখোন আহিয়ে নাপলাকে পেহি তাকে তোয়ে রক্ষিও থাকলো আপনা তেতের পরে ঘুমটির ভাবতো জয় নাই ওইটার ঘুমটির ভাবতো নাই রে এনে গা সাবইয়া লাগছে তে হাইমে আছে দেখুন ও এনে রে গা তো দুর্বল হই আছে না এ হাজবেলা দুটা আমি আহে দে বুড়া আলে আমার আইব কি বস্তু হাজুর বেলা আমিয়ে আইব তো বুড়া হলি দেহা দুর্বল হব ভিতার খানোর শক্তি কমি যাব আর তিত্তে অনাবরতে হামিয়ে হেকটিয়ে কাহে কফে আগ্রি ধরব মোর ভয় লাগে হে পেহি কিহর ভয় গে মস্তু ভয় লাগব ও ভয় লাগ লাগ বলি বুড়া নহকে থাকবে মরণ নহইতে এই এ মানুষ জীবন একদিন চলি আসলো তারপিছত যৌবন আপি হলো বিয়া হলো বিধবা হলো ইতা বুড়া হলো দেহা লড়ি গেল সকলে হব এনকে একদিন সারখুতির মাজত যাবা লাগব হাহুরে থে বুড়ি কিবা ভয় লগে থই গেলে সুদিয়া ও সুদিয়া মহন্তদা অ হেৰি এই শোকা ধৰা খবৰ কিবা পালে নে নাই পোৱা নাই পোৱা হে সিহঁতলৈ গ'ল নেকি মই খবৰ দিব পাৰোঁ কওকচোন হেই শোকা ধৰা কলৈকো যোৱা নাই এই কটলা কচিতে আছে মোৰ অনুমান ঠিকেই কোন দেখিছা বাৰু কওকচোন বৈশ্য ঘৰত আছে হয়নে নাই নাই ক'ত আছে সঠিক ক'ব নোৱাৰিম মানে মোৰ সমুখেদি ৰঙা মাফলাৰ এখন মাৰি একদম ফুপ হৈ গুচি গ'ল নহয় খোজকাঢ়ি গৈছিল নে এই মটৰচাইকেলত কাৰ মটৰচাইকেলত গ'ল বাৰু সেইটোহে এতিয়া ক'ব নোৱাৰে মূৰত এডাল পিন্ধি আছিল নহয় চলোৱাটোৱে দেৰিকা ভাল সুবিধা এটা হেৰুৱালো বৈশ্য ঘৰত থকাটো ফাইনেল নহয় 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 বৈশ্যৰ ঘৰত বুলি কথা নাই য'তে ত'তে থাকিব পাৰে এটা কাম কৰোঁ বোলক কি কাম বৈশ্যৰ বাটত পহৰা দিওঁগৈ সি উভতি আহি সোমাব খুজিলে কবা মাৰি ধৰি কি লাভ হ'ব এভাই বোলক না হেল্পটো কৰক অকণমান বলক বলক হেৰি ওখ পখ মানুহ কিন্তু দেই ভালকে কপা মাৰি ধৰিব ধৰিম বলক বলক আজিকালি বোলে ই ৰিক্সাৰ দাম বেছি হৈছে কিবা ডেৰ হাজাৰ না কি বুলি কলা ডেৰ লাখ তাকেতো বহু পইচাৰ কাৰবাৰ বোলে ইয়ে পইচাটো লাগবই সেই হিচাপে দি ডেৰ বছৰতে পইচাৰ মূলত ফু বাকী ৰিক্সাখন লাভ জানো দে পিছে মোৰ ইমান পইচা নাই ইয়ে মিছা মাত পা নালগে দিয়ক সঁচা কথা কলো তো হেডছাৰ ভৈৰৱ দাদা আহোঁ হাক দিছে ন আপনি কিন্তু ঠক খালাক ভাবি আছিলো আজি বা আপনি মর্নিং ৱাকত আহে না নাহে কিয় এ ঠাণ্ডা অলপ পৰছি না হে ধৰি আহে না নাহে এ ঠাণ্ডা গৰম বুলি কি কথা আছে খোজ কাঢ়িলে এনেই গৰম লাগে কিবা কবা হে কি কৰা কি কৰা কি কৰা সেৱা এটা ললো আজিৰ পেয়াৰ ষ্টাৰ্ট কৰি দিম কি বস্তু নভেলখানে অ নভেল জয়শ্ৰী বৰ জীৱনৰ আধাৰত যি লেখা কথা আছিল বাহ কহিয়া ভৰা শুভেচ্ছা থাকিল ষ্টাৰ্ট কৰি দিয়া এতিয়া এটা চিন্তাত পৰিছোঁ ৰ'ব কি বা এ নভেল লেখো না নভেলি লেখোহে নভেল নভেলি এ নভেলিটো কি বস্তু হে কৃষ্ণ
নভেলি কি বুজা নাই? নভেলৰ পৰাই যে নভেলি কৈছা সেইটো বুজিছো, কিন্তু অৰ্থটোহে বুজি পোৱা নাই। নভেলৰ অসমীয়া কি? উপন্যাস। তেনেহ'লে নভেল হলি যদি উপন্যাস হয়, নভেলি হলি উপন্যাসিকা হ'ব। এতিয়া উপন্যাসে লেখো না উপন্যাসিকাই লেখো চিন্তাত পৰি গেলোঁ। এই দুইটাৰ মাজত পাৰ্থক্যটো মই ভালকৈ নাজানো যে। এটা কাম কৰা, তুমি লিখি যোৱা, যি মন যায় লিখি যোৱা, শেষত সিদ্ধান্ত ল'বা নভেল হয় নে নভেলি হয়। দেই আহোঁ দিয়া। আচ্ছা যি হয় হ'ব যা, আজিৰ পৰা ষ্টাৰ্টে কৰি দিম। চলি যাই ধল্লি পাই, চলি যাই ধল্লি পাই, আহক আহক আহক, ধৰক ধৰক ধৰক, আহক আহক, জানিমুনা জানিমুনা জানিমুনা, আহক ভাগ্যৱান আহক, চাচিকে লৈ আহক, খালি ভৰি ঘৰত গুচি যাওক, আহক আহক, এই বৰ্ষ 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 বৰ্ষ, হাত বন্ধ, তিন জান্দি বাকী খালি। জান্দি মন্দিৰ গুটি খেলা নাই না, সেইকাৰণে অলপ ৰিহাৰ্চেল কৰি আছো ৰ। আপুনি ডাইচৰ কথা কৈছে? ঐ এইটো খেলাত, ডাইচৰ খেলাত মই এক্সপাৰ্ট আছিলো, বহুতে মই হায়াৰ কৰি নিছিল। মই আৰু এইটো খেলাৰ কাষে নাচাপলো। এইটো বেলেগ বস্তু, গুটি মাৰা মানুহটোৱে মেইন বস্তু, গুটি মাৰা মানুহটোৰ ওপৰতে মালিকৰ লাভ লোকচান নিৰ্ভৰ কৰে। গুটি মাৰাই মালিকক ফফলা কৰি দিব পাৰে, আৰু মোৰ নিচিনা এক্সপাৰ্ট গুটি মাৰা হলি মালিকক ৰাজা কৰি দিব পাৰে। মালিকক ৰাজা বানাব আৰু পাব্লিকক ভিক্ষাৰী বানাই দিব, বেলেগ বস্তু ফল। ইগলাখান বাদ দিছে, ভালেই হৈছে, বাদ দিয়ক, আৰু নতুনকে কিয় চিন্তা কৰছে? ঐ বয়াই হওক বা ভালেই হওক, বিদ্যা বিদ্যাই, ঐ নিজে জানা বিদ্যা পাৰি গেলি বৰ দুখ লাগে। ঐ ঐ মই হাত মুখখিনি ধুই আহোঁ ৰহ, তই নাংমান চাহৰ ব্যৱস্থা কৰ। যাওক ময়ো কাপোৰখিনি খুলি লওঁ। যাওক ঠাণ্ডা পৰছি না, আগখুদ মানুহ মাটিত বহি নাথকে হে, এ চিদে আহি বেঞ্চি খানত উঠে, এহে কেইদিন যে কিন কিনকে বহিৰেন দিছিল। হৰি হৰি কপাল, বৌ ৰাজ্যখানৰ বকা মাখা খচি আহি বেঞ্চি খানত উঠছিহে, সমলাচটোত বেঞ্চি খান ধুবা লগা আহি গেছি। এ বৰে পুৱাই পুৱাই কুকুৰৰ লগত তুলনা কৰিলে মোক। এ বয়া বাবা নালগে দক, চখোৱা কথাটোহে ক'লো। এই বৰে পুৱাই বা কি আহিল? ৰাতিয়েই বেলেগছিল, পুৱাই আহিলো, এই চুটিয়া মাছটোক লগাল পাব লাগছিল, এ তালা চালা মাৰি কোক গেছি ন। মৰ্ণিং ৱাকতে গেল না ক'ত বা গেল গমেই নাপালো হে, মৰ্ণিং ৱাকত গেলিও দেৰি কৰে, এ চকুত বহি পেপাৰ পৰে না। ৰখিলে লাগিল পাম না, বৰ দৰকাৰী হা। এয়া ৰখি লাভ নাই, যাক আপুনি চকুত পাব, যাক চকুত নাপলি হেডচাৰৰ ঘৰত পাব, হেডচাৰৰ ঘৰত নাপলি মণ্ডল খুৰাৰ ঘৰত পাব, এই তিন জেগাত, আগ জেগাত পাবয়ে। দা হ'ব দা, তে ছুটি আহিলি মই বিচাৰ বুলি ক'বা, একবাৰ থানাত যাবা ক'বা দা। কম দক, এ বুদেশ্বৰ দাৰ কিবা সম্ভেদ ওলাল না? ওলব ৰবা, কাম কাৰা চলি আছেতো। হক দক, সোনকালতে ওলিয়ে ভাল হয়ে। বৰে পুৱাই সুধিলো, নেদলিও বয়া কথা হব ইতা। কিয়া এ অব্যাসতে সুধিলো, এ চাহপাত যি নাই পাহৰিয়ে গেছিলো,
পারে যদি মাস্টার দাদার রুমের তালাতো ভাঙি না দেখে তাতে পাম দক উইলে আনিম হাজারক বরে বয়ে সুধল না নেদলে কিবা মনটোয়ে বয়া লাগবো এই পুলিশক তালা ভাঙা কথা কলা তুমি এনাই তোমাক আবেলি বলে নক আক নয় দক ভাঙু আপনিও খাব আমিও খাম নিজে ভাঙি নিজে খাই থাকা মই সকত খাম ইয়া এনে একবার শ্রেণী খাবা আহে আর আইও কি এমাই আশীর্বাদ এটা ললো দা কোনবাই চাবা আহিব নাকি সদায় কোনবাই চাবা আহে নাকি বেলেগ কাম এটা আরম্ভ করিম আজি কি কামে তুমিনো হেগলা কি বুঝবা হলেও তোমাক কওঁ ৰবা ও আজিৰ পে মই এখন নভেলি লেখা ষ্টাৰ্ট কৰিম হা কি বস্তু নভেলি হা কিতাপ তই কিতাপ লাগবি কিয় নৰো নাকি পাৰবি ৰ কিয় নৰবি লেখা পঢ়া জানা আপি ৰ এটা কাম কৰবি কিতাপ লেখা যদি এখন নামৰ কিতাপ লেখ নামৰ কিতাপ নহয়ছি কোন নামৰ কিতাপ লেখবা দে হা মই নভেলিয়ে লিখিম মই লেখফা নাজনো লেখফা জানলি ময়ো এখন লেখলো হৈ এখন সুন্দর নামৰ কিতাপ লেখলো হৈ কিতাপ লেখবা গেলি লেখফা জানাটো জৰুৰী নহয় কি গাছত গৰু উঠা কথা কহে মই নাজনিলি কেনকে লিখিম মই তোমাক আশাৰ কেইটা কিয় লাগে কৈ থাকবা বেলেগে লিখি থাকিব মোৰ নভেলিখন লেখা হলি আহ মই লিখি দিম যক ইতা চাহ একাপ খ মৰণ নহয়তি মিহিৰাম চুতীয়া শত্ৰু কিন্তু বিচাৰি উলিয়াওক দেই বিচাৰি আছো হে মিহিৰাম চুতীয়া মই মিছা কথা কৈছিলো কিয় কলাকে কিবা মিছা কলাক আপুনি চাওক দেখা কিছুমান মিছা কথাই কাৰোবাৰ মনত শান্তি দিয়ে এতিয়া বুধেশ্বৰ হৌকা ধৰা নাইকিয়া হোৱাৰ পিছত মিহিৰাম চুতীয়াৰ অৱস্থাত আপুনি মন কৰিছেনে বিৰাট দুখত আছে সেইকাৰণে মিছা কথা ক'লো শেষ কি হ'ল এই কিবা ক্লু পাম বুলি আছিলো হে আহো দক অ ৰ'ব আপোনাৰ এখেততো ঘৰত নাই বোধহয় অ নাই আহিব দুই এদিন তই পিছে কিয় এই দুই একদিনক লৈ ক'ত চাহ খাব ৰখি থাকিমে থাকিলে এক কাপ চাহ খাই গেলো এৰা কি কথা কয় মিসেস না থাকিল বলি মই চাহ একা বনাই খাব নোৱাৰিম আপোনাক খাই যদি কওক বনাওকে আপনি আর কত কষ্ট করব হে এ নকও দিয়ক সকট একাপ খাই লব হে নে এরাই কৰো নেকি আহো দক তে ভাল আহো দা হে হেপসেলেকা তু মই চাহ বনাই খাম কালি ৰাতি গতাই দাইছৰি আছল লৈ কলা পানী হওক ৰঙা পানী হওক জান্দিয়ে হওক মুন্দিয়ে হওক ঐ আগঘৰতে দুই ঘৰ মাৰা নাই ফল আগবাৰ মাত্ৰ ৰহিতন হতন দুটা দুটা লাগিছিল অ' মই আটা ভাৰি উঠিলো লালে লাল চব ফালে লাল অ' ঘৰতে প্ৰেক্টিচ কৰিছি নাকি এই কালি ৰাতি হাফিজৰ ঘৰত আছিলোঁ আই তই এটা কাম কৰিবিচোন তই মোক এখন ডাইচ আৰু দুটামান পাউডাৰত টেমা কিনি দিবিচোন এই ৰিহাৰ্চেল কৰিব লাগিব প্ৰেক্টিচ কৰি আছে বোলে ৰিহাৰ্চেলটো ভাৱতহে কৰিছিলোঁ আই ফল ঐ অ' মোৰ যোগাৰটো নাইতো যোগাৰটো আছিল সম্পূৰ্ণ যোগাৰ আছিল অ' একদিন চকত খেলা পাতিছিলোঁ ধৰ পুলিচ আহিল আহি মোৰ যোগাৰে মানুহ উঠাই লৈ গুচি গেল থানাক লৈ থানাৰ পৰা আৰু ঘূৰি নাটিলা অ' দিয়ক অ' মই দিম দক খুৰা এখন দিম দক অ' খুৰা এটা কথাহে এই ডাইচ খেলাত যদি কোনোবাই খেলা মানুহে দাদাগিৰি কৰে আমাকতো অলপ দম থকা দুটা মানুহ লাগবহে কি কথা কহা এটা মই আছো এটা তই আছা আমি তো থাকলি আর সাহস বেলেগৰ কিয় লাগি আই এ নহয় খুড়া এ আমাক কিয় হাঁহ থকা মানুহ এটা লাগব হাঁহ থকা হব লাগলি হাফিজৰ হাঁহ আছে ই হাঁহ কি
কিন্তু সি সেগুলো নাথাকে। ঐ শুনচোন, অ কি দিয়ক খুড়া, এই ৰহাৰ তলে যে কিবা বকি আছে, মই শুনি আছো। অ গা ভালে আছ? আছো দিয়া। অ খুড়া তুমি আহো দক, আপনি ভাল মানুহ চাবচোন। ভাল মানুহ পালি এই কিনিম দক এখন। কি কিনবা হে? এই ভাল চলা মানুহ পালি এখন ই ৰিক্সা ললো হিয়া। দিনটোত বেলেগে 300 টকা লৈ মোক 150 টকা দিলেও হ'ল, খালি চলা মানুহটো অলপ ভাল হ'ব লাগে। আহো দে অ খুড়া, আহো দক, যা যা। অ খুড়া মই চললো হয়তো। আর হাত তলে যত সম্মুখত কবার নলি, হ্যাঁ জতা খুলি কবাম। দে শুন দে, কিবা এটা করব লাগবে দে। মোর নবেলি খান লেখা হলে পেয়ের খান লিখি দিম নামুর কিতাব। হেঙ্কে পেয়ে আর মই লেখিকাই যাম। ও বুড়া কালত আমি তো সাহিত্যিক পেনশন পাম। ও কিতাব লেখলে পেনশন পাই নাকি? পাই তো, কিয়া নাপব। ও তুমি পেনসিল নাপলিও মই পেনশন পা। সরকারে ইমান সুবিধা দিছি। ও রবার ইচ্ছা, তুমি আমাকে সহায় করে দা। হেনাই সুবিধা পালি মো এখান লিখিম, আর আমার মাও এখান লিখব। তুই আর বই কি লেখায়ে? মই এখান বিয়া নামৰ কিতাপ লিখিম, আর মাই লিখব সিসাগি তোর। হিয়া কৃষ্ণ, গোটাই মাখা কিতাব লিখলে দেখুন কত লাগুছি লেখিকাই দি ভর্তি হব। হক দা, জাগার গৌরব। ও বহা বসা করো। ঐ তই লেখি দিয়াৰ আকৌ দৰকাৰ নাই। কিয়া? আবে ৰিমতকে বেছি বিয়াৰ গীত জানে, খিচা গীত বৌ কুনি খৈছি চব মই। কিবা লেখো যদি মই লেখিম, তই লেখা যদি মোৰ হৈ লেখবি। আহ চাহ, মোৰ ঘৰত চাহ খাবি। আহ আহ। ডেকা পুলিচ মোৰ ঘৰলৈ গৈ হাজিৰ। মইতো লগ পাইছিলোঁ, মই আপোনাৰ তালৈ পঠিয়াই দিছোঁ। আহ মই পিছে একো নক'লো। একো নক'লো মানে? যোৱাকালি বুধেশ্বৰ সৌকাৰ দেখা কথা একো নক'লো মই। কিয় নক'লে? পুলিচক সহায় কৰাটো আপোনাৰ দায়িত্ব আছিল। হেৰি, কোৰে কাটি গহনি চপাই লোৱা মানুহ মই নহয়, বেলেগক সহায় কৰিবলৈ মই নিজে বিপদত পৰিব নোৱাৰোঁ নহয়। কিয় ক'লে? বুধেশ্বৰ সৌকাধৰাক মই দেখিলোঁ, কিন্তু নেদেখিলোঁ। মানে সেইটোৱে, সেইজন যে বুধেশ্বৰ সৌকাধৰাই হয় মই 100% চিয়'ৰ নাছিলোঁ। অ কালিচোন আপুনি মোক কৈ গ'ল চিয়'ৰ। হেৰি প্ৰভু, কৈছিলোঁ এতিয়াও ক'মহে, কিন্তু পুলিচৰ আগত নকম নহয়। এ আপোনাকো বুজা গ'ল। আৰু কি বুজিলে? আপোনালোকে বেলেগক সহায় কৰাৰ ক্ষেত্ৰত অকণমানো জামেলা সহ্য কৰিব নোৱাৰে। নহয় মানে বুজিছো দিয়ক, বুজিবলৈ আৰু কি দাম আছে? আৰু কিবা বেলেগ বুজিলে নেকি? মুঠৰ ওপৰত এটা কথাই বুজিলোঁ, আপোনালোক হ'ল অতি স্বাৰ্থপৰ মানুহ। তুমিহে ৰজা হৰিচন্দ্ৰ। এটা চিক্ৰেট কথা আছে, আলি তই অলপ বাহিৰত যাচোন, আমাৰ এটা চিক্ৰেট কথা আছে। এ যক যক, আহাতে দুখন তামোলো লৈ গৈ যাৱাই, কি মুখ মেলিছে আছা? ও আমাৰ নাম হ'ব বুলি হিংসা কৰে, বেলেগ কথা একো নাই। হা কিনো কহে? অ ইয়ে দেখাতে আপোনাক বৌ বৌকে থাকে, তলে তলে মস্ত হিংসা কৰে। আৰু খাতেহি গন বাউলি।